নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব জৰ্ণিং চেনেললৈ। ৰিচেণ্টলি আসাম টেটৰ ফালৰ পৰা পুনৰ এটা আপডেট আহিছে আৰু আপডেটটো বিশেষভাৱে সেইসকল কেণ্ডিডেটৰ বাবে যিসকল কেণ্ডিডেটে টেট ফৰ্ম ফিল আপ কৰোঁতে বি এড বা টি এল এড পঢ়ি থকা বুলি এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটৰ বাবে। আৰু এপ্লিকেশ্যন ফৰ্মত আপোনালোকে পুনৰবাৰ কিছুমান ইনফৰ্মেশ্যন পুট কৰিব লাগিব বুলি আপডেটটোত উল্লেখ কৰা আছে। আৰু নহ'লে যোনসকল কেণ্ডিডেটে ইনফৰ্মেশ্যনখিনি পুট নকৰে সেইসকল কেণ্ডিডেটৰ এপ্লিকেশ্যন ৰিজেক্ট হ'ব। আৰু তাৰ লগতে বহুখিনি আপডেট আছে, যদি আপডেটখিনি জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন আৰু এই অফিচিয়েল নটিফিকেশ্যনটো পাব্লিছ কৰা হৈছিল 17/9/2019 অৰ্থাৎ 17 ছেপ্টেম্বৰত। আৰু ইয়াৰ আপডেটকেইটা আমি চাই লওঁ। প্ৰথম আপডেটটো ইয়াত দিয়া আছে যে দি পিৰিয়ড অফ ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন অফ টেট আসাম 2019 লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীসকলৰ বাবে অনলি ফৰ দি ফিজিকেলি চেলেঞ্জ কেণ্ডিডেট হেজ বিন এক্সটেণ্ড। ফিজিকেলি চেলেঞ্জ যোনসকল কেণ্ডিডেট আছে সেইসকল কেণ্ডিডেটৰ বাবে ফৰ্ম ফিল আপৰ ডেটটো বঢ়াই দিয়া হৈছে, অৰ্থাৎ 19 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ ভিতৰত পুনৰ আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু ফিজিকেলি চেলেঞ্জ যোনসকল কেণ্ডিডেটে আগতেই এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটোৰ সহায়ত লগ ইন কৰি পুনৰ এপ্লিকেশ্যন ফৰ্মখন এডিট কৰিব পাৰে। নেক্সট আপডেটটো হৈছে যে ছেকেণ্ড নম্বৰ দিয়া আছে ফৰ প্ৰিলিমিনাৰী ছিকিউৰিটি বিফৰ ইছ্যু অফ দি এডমিট কাৰ্ড ফৰ দি কেণ্ডিডেট। এডমিট কাৰ্ড পোৱাৰ আগতে কেণ্ডিডেটসকলে যোনসকল কেণ্ডিডেটে পাৰ্চুইং প্ৰফেচনেল কোৰ্চ অৰ্থাৎ পাৰ্চুইং অপশ্যনটোত ক্লিক কৰি বি এড কৰি থকা বা ডি এল এড কৰি থকা বুলি যিসকল কেণ্ডিডেটে এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটে কিছুমান ডিটেইলছ দিব লাগিব আৰু আপলোড কৰিব লাগিব ফ্ৰম 19 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ ভিতৰত। আৰু যোনকেইটা ইনফৰ্মেশ্যন আপোনালোকে পুট কৰিব লাগিব সেইকেইটা মই জনাই দিছোঁ। প্ৰথমটো হৈছে যে ডেট অফ এডমিশ্যন ইন প্ৰফেচনেল কোৰ্চ অৰ্থাৎ বি এড বা ডি এল এড এডমিশ্যন যি তাৰিখে লৈছিল সেই এডমিশ্যনৰ তাৰিখটো দিব লাগিব। আৰু নেক্সট ইয়াত দিয়া আছে যে নেম অফ ইনষ্টিটিউট, যোনখন ইনষ্টিটিউটত আপোনালোকে বি এড বা ডি এল এড কৰি আছে সেই ইনষ্টিটিউটটোৰ নেম দিব লাগিব। নেক্সট দিয়া আছে যে 3 নম্বৰ মোড অফ প্ৰফেচনেল কোৰ্চ অৰ্থাৎ আপোনালোকে ৰেগুলাৰত কৰিছে নে ODLত কৰিছে বি এড বা ডি এল এডটো, সেইটো আপোনালোকে উল্লেখ কৰিব লাগিব। আৰু নেক্সট অপশ্যনটো দিয়া আছে যে ইমেজ অফ ছেল্ফ এটেষ্টেড এডমিশ্যন ৰিচিপ্ট, এডমিশ্যন ৰিচিপ্টটো চিলৰ সৈতে আপোনালোকে আপলোড কৰিব লাগিব। আৰু নেক্সট ইয়াত দিয়া আছে যে পাৰ্চুইং প্ৰফেচনেল কোৰ্চ মিনছ পাৰ্চুইং প্ৰফেচনেল কোৰ্চটো হৈছে যে অল দোজ কেণ্ডিডেট হু হেভ ছাবমিটেড এপ্লিকেশ্যন, যোনসকলে এপ্লিকেশ্যন ছাবমিট কৰিছে অৰ্থাৎ এডমিশ্যন লৈছে কিন্তু তেওঁলোকৰ বি এড বা ডি এল এড কমপ্লিট হোৱা নাই, সেইটো পাৰ্চুইং প্ৰফেচনেল কোৰ্চৰ ভিতৰত পৰে আৰু এইটো কোৱা হৈছে। শেষত এটা ইম্পৰ্টেণ্ট আপডেট দিয়া আছে যে যোনসকল কেণ্ডিডেটে ওপৰত উল্লেখ কৰা যিকোনো ধৰণৰ ইনফৰ্মেশ্যন বা ডকুমেণ্ট যদি আপলোড কৰা নাই তেতিয়াহ'লে তেওঁলোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট হ'ব, ইয়াত ডিটেইলভাৱে লিখা আছে। আৰু কোৱা হৈছে যে দেয়াৰ ফিজ শ্বেল বি ৰিফাণ্ডেড, আৰু যোনটো ফিজ আপোনালোকে ফৰ্ম ফিল আপ কৰোঁতে দিছিল সেই ফৰ্ম ফিল আপ কৰাৰ ফিজটো আপোনালোকে ঘূৰাই পাব। আৰু নেক্সট ইয়াত দিয়া আছে যে ডেট অফ এক্সামিনেশ্যন, এক্সামিনেশ্যনৰ ডেটটো ৰিচিডিউল কৰা হৈছে অৰ্থাৎ 10 নৱেম্বৰলৈ পিছুৱাই দিয়া হৈছে। এইকেইটাই আছিল অফিচিয়েল নটিফিকেশ্যন। আৰু যদি আপোনালোকে বি এড বা ডি এল এড যোনসকল কেণ্ডিডেটে কৰি আছে এতিয়ালৈকে কোনো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে পুট কৰা নাছিল সেইসকল কেণ্ডিডেটে অতি সোনকালে গৈ আপোনালোকে যাতে এপ্লিকেশ্যনখন এডিট কৰি সকলোবিলাক ইনফৰ্মেশ্যন যাতে পুট কৰি লয়। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। পুনৰ এটা জব নিউজটো মই আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।